ইয়া দেখিছে হাজার হাজার মানুষ আৰু কাস্টমাৰ কেনে কোৱা নমস্কাৰ বন্ধুসকল মোৰ নাম মগজ পৰে তেজপুৰ লোৱা মই আজি নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ আজি ব্লগটো হ'বলৈ গৈ আছে মানে মই বৰ্তমান ড্ৰেছআপটো দেখি আপোনালোকে গম পাইছে মই বৰ্তমান গৈ আছোঁ কেন্দুগুৰি থানলৈ আমাৰ ঘৰৰ পৰা ডেৰ কিলো এক কিলোমিটাৰমান হ'ব এই থানলৈ চ' গৈ আছোঁ আৰু থানত আজি মানে কি আজি এক ফাগুন হয় চ' এক ফাগুন আজি বহুত মানুহ সমাগম হয় আৰু লগতে আপোনাৰ ভাগৱত পাঠ চলি আছে আৰু থানত আপোনাৰ ভোগৰ আয়োজন চলিছে ঢেৰ মানুহৰ হাজাৰ হাজাৰ মানুহৰ সমাগম হৈ আছে চ' আপোনালোক দেখুৱাব চেষ্টা কৰিম জেগাডোখৰলৈ লৈ যাম আৰু মন্দিৰৰ আৰু এটা কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ মানে যিখন থান আছে থানত আপোনাৰ এজোপা গছ আছে সেই গছজোপাত যদি আপোনালোকে মানে ফিটা বগা ফিটা যদি বান্ধে তেতিয়া আপোনালোকৰ মনৰ ইচ্ছা পূৰ্ণ হয় বুলি ৰাইজে কয় চ' ময়ো প্ৰমাণ পাইছোঁ বাৰু চ' আপোনালোকো আহিব আহি থানলৈ চ' মই লৈ যাম এতিয়া বৰ্তমান ঠিক আছে ব'লক চ' মই বৰ্তমান ওলালোঁ যাবলৈ আৰু ভণ্টিয়ে কৈছে মোৰ লগত যাম বুলি চ' ভণ্টিকো আপোনাক চিনাকি কৰাইছে এইফালা চ' এজনী মোৰ ভণ্টি হয় নকইনা বুলিয়ে ক'ব লাগিব ন তাইৰো মানে বিয়া আহি আছে আৰু ত' ঠিক আছে এতিয়া ভণ্টিৰ লগতে মই যাব ওলাইছোঁ থানলৈ ঠিক আছে ব'লক দোকানৰপৰাই এতিয়া চাকি বাতি লৈ লওঁ ফিটা লৈ লওঁ এই ফিটা ল'লো দিয়কচোন ফিটা ফিটা ল'লোঁ এতিয়া বৰ্তমান বাইদেউ কাষ্টমাৰ কেনেকুৱা উৎপাত লাগিছে নাই আমাৰ কমিটি মেম্বাৰ কেনেকুৱা এগছ চাকি মোৰ কাৰণে জ্বলাইছোঁ আৰু এগছ কাৰ কাৰণে আপোনালোকে গেছ কৰক আৰু মোক জনাব কমেণ্ট কৰি আৰু এয়া শ্ৰী শ্ৰী কেন্দুগুৰি থান এতিয়া দেখিছে আপোনালোকে নাম চলি আছে বগা ফিটাৰে ভৰ্তি এই গছজোপালৈ চাওক ভক্তবান ৰাইজে নিজৰ মনৰ বাঞ্ছা লৈ এই গছজোপাত ফিটা বান্ধি আছে গছজোপা কেন্দু গছ বুলি কয় চ' সেইকাৰণে মানে এইখন জেগাৰ নাম কেন্দুগুৰি থান বুলিও কয় তাকে আজি বহুত ভাল লাগিছে এলা আহি আৰু ইমান মানুহৰ সমাগম মানে ভাবিব নোৱাৰা বুলি ক'ব লাগিব চ' ইমান মানুহ ইয়াত আহিছে আপোনালোকে এই গছজোপালৈ এবাৰ মন দি চাওক এই গছজোপাৰ আকৃতিয়ে বেলেগ আৰু এই গছজোপাৰ শক্তি অপাৰ আপোনালোকে যেতিয়া আহিব তেতিয়া এই গছজোপাৰ ওচৰত এগছ চাকি লগাব আপোনালোকৰ মনৰ বাঞ্ছা পূৰ্ণ হ'ব সেইখিনি কথা মই কোৱা কথা নহয় ৰাইজে কোৱা কথা চ' মই আহিছোঁ মই দেখিছোঁ মই গম পাইছোঁ চ' আপোনালোককো জনালোঁ যাতে আপোনালোকে গম পায় আপোনালোকে আহে আৰু এই মন্দিৰৰ আচৰিত ধৰণৰ শক্তি আপোনালোকে নিজে গ্ৰহণ কৰে এয়া নতুনকৈ মণিকোট বনাই আছে নামঘৰটো য'ত আছে তাৰপৰা ইয়ালৈ আনিব
প্রত্যেক বছরে বছরে এক ফাগুনের দিনাখন হাজার হাজার মানুষের সমাগম আপনাদের দেখি বিজয় আছে আর মিক্স করে আছে পুরা একটা পুরা শ্রী শ্রী কেন্দুগুৰি বুঢ়াডাঙৰীয়া থানৰ আজি পাল্লা মহোৎসৱ আজি আমাৰ শ্রী শ্রী কেন্দুগুৰি বুঢ়াডাঙৰীয়া থানৰ চৌবিশতম বার্ষিক এয়া ৰাজহুৱা পাল্লাম আৰু এই পাল্লাম ভাগৰ আৰু এই ঠাইখনৰ কি ইতিহাস আছে আৰু সেই ইতিহাস আছে কি যে এসময়ত এখন ইয়াতে এখন গাঁও আছিলে আৰু এই গাঁওখন কালক্ৰমত ইয়াৰ পৰা আগত তেনেকুৱা এটা হেৰি আছিলে যে বেমাৰ আজাৰ হ'লে সেই ঠাইডোখৰ পৰিত্যাগ কৰে গতিকে ইয়াত যেতিয়া মহামাৰী এটা পাইছিল সেই মহামাৰীত তেতিয়া এই গাঁওখন ইয়াৰ পৰা পৰিত্যাগ কৰি পেলাই আগলৈ গুচি গ'ল কিন্তু যেতিয়াও এই ইয়াত গাঁওখন আছিল এই ঠাইত এই গাঁওখন থাকোঁতেই তেতিয়াই আমাৰ এই ঠাইডোখৰতে এটি নামঘৰ আছিলে আৰু সেই নামঘৰটো যদিও আমাৰ এই ঠাইখন এৰি ইয়াৰ পৰা মানুহখিনি গৈছিল তথাপি সেই নামঘৰটো এটা পৰিত্যক্ত অৱস্থাতে আছিল কিন্তু কালক্ৰমত এই নামঘৰটোক আকৌ সমূহ ৰাইজে ইয়াকে আকৌ এক টকা উদ্ধাৰ কৰা আদি কৰি আকৌ নতুনকৈ সজাই বৰাই তুলি আজি এনেধৰণৰ এটি পৰিৱেশৰ ইয়াত সৃষ্টি কৰিবলৈ সক্ষম হৈছে আৰু ইয়াত যি গছ কেন্দু গছজোপা আছে সেই কেন্দু গছজোপাৰ এটা মাহাত্ম আছে আৰু সেই মাহাত্ম হৈছে কি যে কেন্দু গছজোপাত মানুহে মনত যিয়েই নাভাবক কিয় সেই সকলো ভাৱ চিন্তা লৈ ইয়াত যদি এডাল বগা ফিটা আহি বান্ধি থৈ যায় আৰু বগা ফিটাডাল বন্ধাৰ পাছত এইটো বিশ্বাস এটা আছে যে তেওঁলোকৰ সেই সংকল্পবিলাক মানে সপোনবিলাক সেইবিলাক পূৰ্ণ হয় আৰু তাৰপাছতেই আকৌ আহি এডাল যিকোনো এডাল ফিটা আহি পেলাই ইয়াত আমাক খুলি দিয়েহি গতিকে এই কেন্দুৰ গছজোপাকে কেন্দ্ৰ কৰি এই গোটেই থানখনৰ নাম কেন্দুগুৰি বুঢ়াডাঙৰীয়া থান বুলি আমাৰ ৰখা হৈছে যে শ্ৰী শ্ৰী কেন্দুগুৰি বুঢ়াডাঙৰীয়া থানৰ যি ঐতিহাসিকতা ইয়াৰ এটা সাংঘাতিক ধৰ্ম আছে আৰু সেই বিশ্বাস সেই ধৰ্ম আপোনালোকে যদি চায় এই কেন্দুৰ গছজোপাত যি আমাৰ বগা ফিটা বন্ধা আছে এই বগা ফিটা বন্ধাৰ ফালৰ পৰা ক'ব পাৰি যে এই ঠাইডোখৰত মানে মহাত্ম কি আৰু ইয়াৰ অলৌকিকতা বুলি ক'ব লাগিব সাংঘাতিক ধৰণৰ এটা ধৰ্ম আছে আৰু সেই ধৰ্মবিলাকৰ কথা সেই কাহিনীবিলাকৰ কথা যদি কোৱা যায় তেতিয়াহ'লে মানুহে ভাবিব কি যে এয়া মানে সাধুকথা নিচিনা লাগিব কিন্তু আচলতে এয়া সাধুকথা নহয় ইয়াৰ সঁচাকৈ এটা অলৌকিকতা আছে আৰু যাৰ কাৰণে আজি আপোনালোকে দেখিছে যে ইয়াত মানে সাগৰ সদৃশ আজি সমুদ্ৰ সদৃশ ইয়াত আজি ধৰ্মপাল ৰাইজৰ ইয়াত জনস্ৰোত এটা বৈছে গতিকে আমি আগন্তুক সময়তো আমি ভাবিছোঁ এই অনুষ্ঠানটো আৰু গা কৰি উঠিব আৰু সকলো ৰাইজক সমাদৰ লাভ কৰিব আৰু এই অনুষ্ঠানটোক আপোনালোকৰ এই চেনেলৰ জৰিয়তে হওক এই ব্লগৰ জৰিয়তে যি আপোনালোকে প্ৰচাৰ কৰাৰ এটা সুন্দৰ মানসিকতা আপোনালোকৰ ল'লে আমি এই সুযোগতে আৰু যি এই পবিত্ৰ দিনটি পবিত্ৰ ক্ষণক আমি আপোনালোকলৈ শ্ৰদ্ধা জনাইছোঁ আৰু আমি আশা ৰাখিছোঁ আগলৈকো আমাৰ এই অনুষ্ঠানটো যাতে এনেধৰণে হাইলাইট কৰি এই অনুষ্ঠানটো যাতে লৈ পেলাই সমস্ত ৰাইজৰ যি সৎ মনোবাঞ্ছা সেইখিনি যাতে পূৰ্ণ হয় পুনৰবাৰ আপোনালোকলৈ ধন্যবাদ জনাইছোঁ এয়া প্ৰসাদ পেকেটিং কৰি আছে প্ৰসাদ সেইখিনিসকলে কাটি আছে প্ৰসাদ পোৱা তেখেতে তো এয়া চাওক আপোনালোকে হাজাৰ হাজাৰ মানুহৰ সমাগম কিমান মানুহ আহিছে চাওক এয়া খিচিৰি বনাই আছে সিহঁতসকলে বৰ্তমান তেখেতসকলৰ 50 জাও খিচিৰি বনোৱা কমপ্লিট হ'ল কিছুমানকে বনাই পেলাই এই যোৱা জেগা ৰাখি কিমান যাওঁ হ'ল মোক এতিয়া 50 জন হৈছে বৰ্তমান এষ্টিমেট কিমান আমাৰ 80 এষ্টিমেট আছে 80 এষ্টিমেট ন ঠিক আছে দিয়ক আপোনালোকে লাগক বনোৱাত ঠিক আছে আজি যদি মোৰ ভিডিঅ'টো আপোনাৰ ভাল পালে তেন্তে মোৰ চেনেলটো আপোনাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কিবা যদি ভুল ভ্ৰান্তি তেনে ক্ষমা কৰি দিব আৰু নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহি আছে ঠিক আছে বাই বাই টাটা